আজি আমি ক্লাছ 5ৰ ইংলিছৰ দুটামান চেপ্টাৰ পঢ়িম উইজডম বুকৰ এটা চেপ্টাৰ পঢ়িম কোনটো চেপ্টাৰ পঢ়িম আজি আমি চাওঁ আহা আজি আমি ইংলিছৰ এটা চেপ্টাৰ পঢ়িম যিটোৰ নাম হৈছে মাই চাইল্ডহুড চেপ্টাৰটো আৰম্ভ কৰাৰ আগত দুটামান ৱাৰ্ম আপ কুৱেশ্যন আছে যিকেইটা তোমালোকে এতিয়া কমপ্লিট কৰিব নোৱাৰিবা এইকেইটা মই সেইকাৰণে চেপ্টাৰটো শেষ হোৱাৰ পাছত তোমালোকক কুৱেশ্যনকেইটা কৰিম আৰু কুৱেশ্যনকেইটাৰ আনসাৰ তোমালোকে মোক কমেণ্ট ছেকশ্যনত দিবা বুলি আশা কৰিলোঁ এতিয়া আমি চেপ্টাৰটো আৰম্ভ কৰোঁ প্ৰথমতে এছেন্স পাৰ্টটোত আমাক কিছুমান ইম্পৰ্টেণ্ট কথা দিয়া আছে যিখিনি কথা আমি জানিবলগীয়া সেইখিনি পঢ়ি লওঁ মাই চাইল্ডহুড এইমছ টু কনভে দ্য ছ'চিয়েল হাৰ্মনি এণ্ড ৰিলিজিয়াছ টলাৰেন্স হুইচ এক্সিষ্টেড ইন দ্য হোম টাউন অফ ডক্টৰ কালাম ইভেন দো পিপল প্ৰেক্টাইজ ডিফাৰেণ্ট ফেইথছ এই চেণ্টেন্সটোৰ মিনিং হৈছে মোৰ চাইল্ডহুডটোৱে মোৰ চাইল্ডহুড মানে হৈছে সৰুকাল ল'ৰালি কাল মোৰ চাইল্ডহুড মানে মোৰ ল'ৰালি কালটোৱে কনভে কৰে এইমছ টু কনভে লৈ যায় মোক দ্য ছ'চিয়েল হাৰ্মনি এণ্ড ৰিলিজিয়াছ টলাৰেন্স সমাজত মিলা প্ৰীতিৰে থকা আৰু ৰিলিজিয়াছ টলাৰেন্স ৰিলিজন মানে হৈছে ধৰ্ম যেনেকৈ হিন্দু হৈ গ'ল মুছলিম ধৰ্ম হৈ গ'ল খ্ৰীষ্টিয়ান হৈ গ'ল তেনেদৰে এইটো ৰিলিজিয়াছ টলাৰেন্স মানে বেলেগ বেলেগ ধৰ্মৰ মানুহৰ মাজত থকা মিলা প্ৰীতি হুইচ এক্সিষ্টেড ইন দ্য হোম টাউন অফ ডক্টৰ কালাম যোনজন বহুত এজন ফেমাছ আৰু পপুলাৰ এজন পাৰ্চন আছিলে ব্যক্তি আছিলে মানুহ আছিলে যাৰ কথা আমি এই চেপ্টাৰটোত পঢ়িম তেওঁ কোনোবাই হয়তো জানা তেওঁৰ বিষয়ে কোনোবাই হয়তো নাজানা তেওঁৰ হোম টাউনখনত মানে এনেকুৱা বহুত মানুহৰ মাজত মিলা প্ৰীতি আছিল আৰু তেওঁৰ হোম টাউনখনৰ কথা কোৱা হৈছে য'ত কি বহুত মিলা প্ৰীতিৰ আছিল ইভেন দো পিপল প্ৰেক্টিছ ডিফাৰেণ্ট ফেইথছ যদিও মানুহখিনিয়ে ডিফাৰেণ্ট নিজৰ ধৰ্ম নিজৰ বিশ্বাস আছিলে বেলেগ বস্তুত বেলেগ ধৰ্ম তথাপিও তেওঁলোকৰ মাজত বহুত বেছি মিলা প্ৰীতি আছিল দ্য চেন্স অফ ৰিলিজিয়াছ টলাৰেন্স ইমানকেটেড ফ্ৰম দ্য ফেক্ট ডেট প্ৰিষ্ট এণ্ড দ্য মৌলভীজ ইন ৰামেশ্বৰম ডিড নট পাৰ্মিট ইনটলাৰেন্স টু ডেভেলপ এণ্ড নিপড ইট ইন দ্য বাৰ্ড ইটছেল্ফ কৈছে যে দ্য চেন্স অফ ৰিলিজিয়াছ টলাৰেন্স এই ধৰ্মৰ যে ইটো ধৰ্ম সিটো ধৰ্মৰ মাজত ইমান মিলা প্ৰীতি সেইটো আচলতে কিয় আছিলে সেইটো যোনখিনি প্ৰিষ্ট আছিলে প্ৰিষ্ট কোনটো ধৰ্মৰ থাকে হিন্দু ধৰ্মৰ হয়নে হিন্দু ধৰ্মৰ যোনখিনি প্ৰিষ্ট আছিলে প্ৰিষ্ট মানে হৈছে পূজাৰী মন্দিৰত পূজা পাতল কৰা মানুহজনক প্ৰিষ্ট বুলি কয় আৰু মৌলবী হৈছে ইছলাম ধৰ্ম তেনেদৰে ইছলাম ধৰ্মত যোনে প্ৰাৰ্থনা কৰে মছজিদত ইছলাম ধৰ্মৰ যোনটো প্ৰাৰ্থনা ঘৰ সেইটো কয় মছজিদত যোনে প্ৰাৰ্থনা কৰে তেওঁ তেনেকুৱা সেইজনক আমি সমাজৰ ওপৰৰ ব্যক্তি বুলি কনচিডাৰ কৰোঁ হয়নে যেনেকৈ হিন্দু ধৰ্মত প্ৰিষ্ট আৰু ইছলাম ধৰ্মত মৌলবী তেওঁলোকে ৰিলিজনৰ মাজত কাজিয়া কেতিয়াও হ'বলৈ দিয়া নাছিলে আৰু সিহঁতৰ মাজত মিলামিলিকৈ থাকিবলৈ শিকাইছিলে These experiences of his childhood probably shaped the personality of Dr. Kalam, who went on to become the most popular president of India. Maybe the president. ডক্টৰ কালাম যোনকে ইণ্ডিয়াৰ চবতকৈ বেছি পপুলাৰ মানে চবেই ভাল পোৱা প্ৰেছিডেণ্ট আছিল ইণ্ডিয়াৰ তেওঁ হয়তো তেনেকুৱা পৰিৱেশ ইমান ধুনীয়া পৰিৱেশ ন য'ত কি ৰিলিজনৰ মাজত কাজিয়া নাই মিলা প্ৰীতি আছে ইমান ধুনীয়া এনেকৈ ডাঙৰ হৈছিল বাবে হয়তো তেওঁ পাৰ্চনেলিটিটো বহুত ভাল হৈছিলে আৰু ইভেঞ্চুৱেলি তেওঁ আমাৰ ইণ্ডিয়াৰ বহুত পপুলাৰ প্ৰেছিডেণ্ট হৈছিলে এনে কৈছে আমি এতিয়া এই চেপ্টাৰটোত কাৰ বিষয়ে পঢ়িম সেয়া তেওঁ হৈছে ডক্টৰ আব্দুল কালাম আমি এইটো 2টা বা 3টা পাৰ্টত শেষ কৰিম কাৰণ এটা ভিডিঅ' বহুত দীঘল হ'লে আমাৰ চাব মন নাযায় সেইকাৰণে আমি ছুটিকৈ এটা 2টা পাৰ্টত শেষ কৰিম ফাৰ্ষ্ট পেৰেগ্ৰাফ APJ Abdul Kalam was born into a middle-class Tamil family in the town of Rameshwaram in the former Madras state.
APJ আব্দুল কালামৰ জন্ম হৈছিল এটা তামিল ফেমিলিত মিডল ক্লাছ তামিল ফেমিলি যিটো কি বেছি ধনীও নহয় বেছি দুখীয়াও নহয় ইন দ্য টাউন অফ ৰামেশ্বৰম টাউনৰ এটা মিডল ক্লাছ ফেমিলিত আব্দুল কালামৰ জন্ম হৈছিল ইন দ্য ফৰ্মাৰ মাদ্ৰাছ ষ্টেট এতিয়া এক্সিষ্ট নকৰে মাদ্ৰাছ ষ্টেটৰ এতিয়া বৰ্তমানৰ নাম হৈছে চেন্নাইৰ তেতিয়া মাদ্ৰাছ আছিল নামটো তেতিয়া মাদ্ৰাছ হৈ থাকোঁতে মাদ্ৰাছ ষ্টেটৰ ৰামেশ্বৰম নামৰ টাউনখনৰ এটা মিডল ক্লাছ ফেমিলিত ডক্টৰ আব্দুল কালামৰ জন্ম হৈছিল His father Zainuddin had neither much formal education nor much wealth. Despite these disadvantages, he possessed great inborn wisdom and a true generosity of spirit. তেওঁৰ দেউতাক আছিল দেউতাকৰ নাম আছিল জাইনুল-আব্দিন had neither much formal education মানে স্কুলীয়া শিক্ষা বেছি নাছিল আৰু nor much wealth আৰু বহুত বেছি ধনী মানে সম্পত্তি থকা মানুহো নাছিল despite these disadvantages তথাপিও he possessed great inborn wisdom তেওঁ জন্মগতভাৱে বহুত জ্ঞানী and a true generosity of spirit আৰু তেওঁ মানে বহুত ভাল মানুহ আছিল একদম ৰিয়েল গুড মেন মানে বহুত ভাল মানুহ আছিল He had an ideal helpmate in his mother Axomiyat আৰু তেওঁৰ মাকৰ নাম আছিল আব্দুল কালামৰ মাকৰ নাম আছিল আছিয়াম্মা আৰু আছিয়াম্মাও এগৰাকী বহুত আনক হেল্প কৰি ভাল পোৱা মানুহ আছিল She fed many people every day তেওঁ মানে মাকৰ কথা কৈছে আছিয়াম্মাই বহুত মানুহক everyday খাবলৈ দিছিল Kalam was one of many children, a short boy with rather undistinguished looks. Kalam আছিলে তেওঁলোকৰ বহুত কেইটা ল'ৰা ছোৱালী আছিলে এই আছিয়াম্মা আৰু জাইনুল-আব্দিনৰ বহুত কেইটা ল'ৰা ছোৱালী আছিলে তাৰ ভিতৰত এজন আছিল কালাম যোন কি এ short boy তেওঁ আছিল এজন চুটি চাপৰ ল'ৰা with rather undistinguished looks বৰ বেছি দেখিবলৈ বৰ বেছি ভাল নাছিলে কমনে আছিলে born to tall and handsome parents তেওঁলোকৰ মাক দেউতাক বহুত ধুনীয়া ওখ পাখ আছিলে কিন্তু তেওঁ আছিল চুটি চাপৰ আৰু দেখিবলৈ ইমান খাস নহয় আৰু They lived in their ancestral house which was built in the middle of the 19th century তেওঁলোকৰ ককা কাইতাকৰ দিনৰ ঘৰতে বাস থাকিছিল which was built in the middle of the 19th century যিটো ঘৰ 19th century ৰে মানে 1800 something ৰে মাজভাগত বনোৱা গৈছিল It was a fairly large pakka house. It was a ডাঙৰ পাক্কা ঘৰ made of limestone and brick cement আৰু ইটাৰে সজোৱা এটা ডাঙৰ পকা ঘৰ আছিল on the mosque streetত আছিল in ৰামেশ্বৰম চহৰৰ মস্ক ষ্ট্ৰীটত তেওঁলোকৰ ঘৰটো আছিল যোনটো আছিল ডাঙৰ পকা ঘৰ His austere father used to avoid all inessential comforts and luxuries. তেওঁলোকৰ যোনজন ফাদাৰ আছিলে দেউতাক আছিলে যাৰ নাম আছিলে জাইনুল-আব্দিন আছিল বহুত ষ্ট্ৰিক্ট এজন পেৰেণ্ট যোনে কি এনি খৰচা কৰিব নিদিয়ে used to avoid কৰিছিল মানে কৰিবলৈ দিয়া নাছিল all inessential যোনবিলাক অদৰকাৰী comforts and luxuries অদৰকাৰী লাক্সাৰীখিনি মানে যোনখিনি ইমান ইম্পৰ্টেণ্ট নহয় আৰু তেনেকুৱা টাইপৰ লাক্সাৰীখিনি এটা ফুলফিল কৰা নাছিল কিন্তু however all necessities were provided for in items of food medicines or clothes কিন্তু আটাইতকৈ ইম্পৰ্টেণ্ট যোনবিলাক বস্তু সেইবিলাকত কিন্তু কেতিয়াও কনজুচি কৰা নাছিল যেনেকৈ হৈ গ'ল ফুড খানাত মেডিচিনছ দৰবত আৰু ক্লথছ কাপোৰত এই তিনিটা বস্তুত কেতিয়াও কনজুচি কৰা নাছিল Kalam normally ate with his mother sitting on the floor of the kitchen কালামে normally তেওঁৰ মাকৰ লগত ভাত খানা খাইছিল তেওঁলোকে কি খায় এতিয়া আমি গম পাম ভাত বুলি ক'লে ভুল হ'ব sitting on the floor of kitchener ফ্ল'ৰতে বহি মজিয়াতে বহি কালামে মাকৰ লগত খানা খাইছিল She would place a banana leaf before him. South India তোমালকে দেখি জানানে এটি আজিকালিও banana leafতে মানে কল পাততে ভাত খায়
ট্ৰেডিশ্যন হিচাপে বানানা লিফ এখন কালামৰ ফ্ৰণ্টত মাকে পাৰি দিয়ে অন হুইচ she then ladled rice and aromatic sambar আৰু তাতে ladled এক কৰচলি এক হেতা ভাত বাৰে আৰু লগতে একদম বহুত ধুনীয়া ধুনীয়া গোন্ধাই থকা চাম্বাৰ বাৰি দিয়ে চাম্বাৰ হৈছে এটা সাউথ ইণ্ডিয়ান ফুড হয় তোমালোকে শুনিছা নে ইডলি চাম্বাৰ বুলি ইডলি লগতো দিয়ে তেনেকুৱা সেইটো এটা সাউথ ইণ্ডিয়ান ফুড হয় A variety of sharp homemade pickles আচাৰৰ দৰে pickles আচাৰৰ দৰে এটা soup হয় আচাৰৰ দৰে এটা মানে তেনেদৰে খোৱা আৰু অকণমান কমকৈ খাই যিটো সেনেকুৱা এটা খাদ্য হয় যোন চাম্বাৰ and a dollop of fresh coconut chutney আৰু সাউথ ইণ্ডিয়াত কোকোনাট বহুত চলে ন আৰু অলমান কোকোনাটৰ চাটনি তাৰপিছত ৰাইচ ভাত আৰু চাম্বাৰ ঢালি দিছিলে the famous Shiva temple which made Rameshwaram so sacred to pilgrims এটা famous Shiva temple আছিলে ৰামেশ্বৰমত যোনটোৱে ৰামেশ্বৰমক বহুত বেছি পবিত্ৰ বনাইছিলে টু পিলগ্ৰিমছ যোনবিলাক মানুহে মন্দিৰ এনেকুৱা হলি প্লেচলৈ যাত্ৰা কৰে তেওঁলোককে পিলগ্ৰিমছ বুলি কয় মানে পিলগ্ৰিমছ মানে হৈছে তীৰ্থযাত্ৰী অসমীয়া ৱৰ্ডটো আৰু যোনে এনেকুৱা বস্তুবোৰ বিচাৰি ফুৰে মন্দিৰ চন্দিৰ তেনেকুৱা জেগাবিলাক বিচাৰি ফুৰে তেওঁলোকক কয় পিলগ্ৰিমছ আৰু তেওঁলোকৰ বাবে ৰামেশ্বৰমত থকা ফেমাছ শিৱা টেম্পলটো বহুত পবিত্ৰ আছিলে was about 10 minute walk from their house আৰু সেই টেম্পলটো কালামৰ ঘৰৰ পৰা আব্দুল কালামৰ ঘৰৰ পৰা 10 খোজকাঢ়ি গ'লে 10 মিনিটতে পায় হিমানটো দূৰতে মানে ঘৰটো আছিলে 10 মিনিট লাগে খোজকাঢ়ি গ'লে their locality was largely muslim আৰু তেওঁলোকৰ ওচৰে পাজৰে থকা মানুহখিনি কিন্তু বেছিভাগে আছিলে মুছলিম but there were quite a few hindu families too আৰু কিন্তু তেওঁলোকৰ লগত কেইটামান হিন্দু ফেমিলিও আছিলে যদিও মুছলিম মানুহ বেছি হিন্দু ফেমিলিও থাকিছিল লিভিং এমিকেবল উইথ এটো এমিকেবল হ'ব লাগে এমিকেবল আছে লিভিং এমিকেবল উইথ দেয়াৰ মুছলিম নেইবাৰ্ছ মুছলিম চুবুৰীয়া মানুহৰ লগত বহুত মিলিজুলি আছিল There was a very old mosque in their locality where Kalam's father would take him for evening prayers তেওঁলোকৰ লোকেলিটি তেওঁলোকৰ ওচৰতে এটা বহুত পুৰণি মস্কো আছিলে পুৰণি মস্ক মানে হৈছে মুছলিমসকলে ইছলাম ধৰ্মীয় লোকসকলে য'ত পূজা কৰে মানে পূজা ক'লে ভুল হ'ব কিন্তু তোমালোকে বুজি পাব কাৰণ পূজা কৰে বুলিয়ে মই কৈ দিছোঁ যেনেদৰে হিন্দুসকলৰ বাবে মন্দিৰ আছে মুছলিমসকলৰ বাবে মস্ক He had not the faintest idea of the meaning of Arabic prayers chanted, but he was totally convinced that they reached God. যদিও আব্দুল কালামে ভালকে বুজি পোৱা নাছিলে আৰবিকত গাইছিলে প্ৰাৰ্থনাবিলাক হিন্দীত বা ইংলিছ বা এনেকুৱা লেংগুৱেজত গোৱা নাছিলে আৰবিকত গোৱা হৈছিলে যদিও আব্দুল কালামে ৱৰ্ডৰ মিনিংবিলাক বুজি পোৱা নাছিলে আৰবিক প্ৰেয়াৰৰ প্ৰাৰ্থনাবোৰৰ কিন্তু হি টোটেলি বিশ্বাস কৰিছিলে যে সেই প্ৰাৰ্থনাবোৰ ভগৱানৰ ওচৰতে পায়গে তোমালোকে প্ৰাৰ্থনা কৰিলে ভগৱানক প্ৰাৰ্থনা কৰা নাই তোমালোকে ভাবানে ভগৱানে শুনি পায় বুলি তেনেদৰে সৰু হৈ আছিলে কালামেও ভাবিছিলে When his father came out of the mosque after the prayers, people of different religions would be sitting outside. যেতিয়া তেওঁৰ দেউতাকে মস্কত প্ৰেয়াৰ কৰি প্ৰাৰ্থনা কৰি ওলাই আহে বাহিৰত ডিফাৰেণ্ট ৰিলিজন বেলেগ ধৰ্মৰ মানুহ মস্কৰ বাহিৰত তেওঁৰ কাৰণে বহি থাকে গৈছে ডিফাৰেণ্ট ৰিলিজন যেনেকৈ হিন্দু হৈ গ'ল বেলেগ বুদ্ধিষ্ট হৈ গ'ল বা বেলেগ ধৰ্মৰ মানুহ বা হেৰিও ইছলাম ধৰ্ম হৈ গ'ল চব বেলেগ ধৰ্মৰ মানুহ বাহিৰত ৱেইট কৰি থাকে কালামৰ দেউতাকৰ কাৰণে কিয় ৱেইট কৰি থাকে আমি সেইটো এতিয়া পিছৰ লাইনটোত দেখিম Many of outside waiting for him তেওঁৰ বাবে ৱেইট কৰি থাকে Many of them offered bowls of water to Kalam's father আৰু সিহঁতৰ বহুতে হাততে এবাটি পানী লৈ থাকে বাটিতে এবাটি পানী লৈ থাকে আৰু দেউতাক যেতিয়া ওলাই আহে
দেউতাক যেতিয়া ওলাই আহে কালামৰ দেউতাক যেতিয়া ওলাই আহে মস্কৰ পৰা প্ৰাৰ্থনা কৰি তেতিয়া কালামৰ দেউতাকক সেই পানী বাতি আগবঢ়াই দিয়ে who would blow air on them and say a prayer আৰু কালামৰ দেউতাকে তেতিয়া কিবা কিবি প্ৰাৰ্থনা মুখতে গাই পিনে বাতিটোত ফুৱাই দিয়ে পানী বাতিত This water was then carried home for invalids আৰু সেই পানীটো ঘৰলৈ লৈ যায় তেওঁলোকৰ ঘৰত কাবাৰ যদি বেমাৰ হৈছে কিবা বেমাৰ ভাল নাই হোৱা তেতিয়া তেনেকৈ চিকিৎসা কৰিবলৈ তেনেকৈ ঘৰলৈ লৈ যায় আৰু তেওঁলোকে সেই পানীখিনি আনে জাৰি দিবলৈ আমি কওঁ যে পানী জাৰি দিয়া তেনেকৈ পানী জাৰি দিয়ে তেওঁৰ দেউতাকে আৰু সিহঁতি পানীখিনি ঘৰলৈ লৈ যায় বেমাৰী মানুহখিনিৰ কাৰণে People visit their homes to offer thanks after being cured আৰু যেতিয়া সিহঁতৰ ঘৰত বেমাৰীখিনি ভাল হয় তেতিয়া হেতি থেংক ইউ কৰিবলৈ কাৰণে মানে কিবা এটা আৰু মোৰ ভাল হ'ল ঘৰত আমুকৰ ভাল হ'ল তো আপোনালোকক থেংক ইউ ক'ব আহিছোঁ নহ'লে কিবা কিবি অফাৰ কৰে লৈ আহে থেংক ইউ ক'বলৈ কিবা এটা খোৱা বস্তু কিবা এটা এনেকৈ আনে এনেদৰে তেওঁলোকৰ ঘৰলৈ আহিছিলে যোনে এনেকৈ পানী লৈ যে ভাল কৰিছিলে পানী কাটি পানী জাৰি ভাল কৰি দিছে যাক হেতি মানে থেংকছ ক'বলৈ আহে তাৰপিছত The Second World War broke out in 1939. 1939ত Second World War আৰম্ভ হৈছিল When Kalam was 8 years old. তেতিয়া কালাম আছিল 8 years old, 8 বছৰীয়া From 1939 A sudden demand for tamarind seeds erupted in the market আৰু যেতিয়া Second World War start হৈছিলে তেতিয়া tamarind মানে হৈছে তেতেলীৰ ডিমাণ্ড মাৰ্কেটত বহুত বেছি হৈ গৈছিলে বাঢ়ি গৈছিলে পটককৈ বাঢ়ি গৈছিলে মানে He used to collect the seeds and sell them to a provision shop on Mosque Street তেতিয়া আব্দুল কালামে তেতেলী গোটাই পিনি এখন সৰু দোকানত মস্ক ষ্ট্ৰীটৰে সৰু দোকান এখনত বিকিছিল A day's collection would fetch him the princely sum of 1 anna আৰু এদিন বিকি তেওঁ লাভ কৰিছিল 1 anna আমি যে তেওঁলোকৰ মাহঁতক সুধিবাচোন 1 অনা 2 অনা তোমালোকৰ মাহঁতি গম পাব 1 অনা 2 অনাকৈ 1 anna তেতিয়া চলিছিলে এতিয়া নচলে 1 anna এটকাতকৈও কম মানে 1 anna পাইছিলে এদিনৰ কালেকশ্যন কিন্তু তেতিয়া 1 annaটো বহুত বেছি আছিল যেতিয়া মানে 1 anna পালে সি মানে পুৰা ধুনীয়াকৈ খাব পাৰিব এনেকুৱা টাইপ Kalam's brother-in-law Jalaluddin would tell him stories about the war কালামছৰ brother-in-law আছিলে জালালুদ্দিন আৰু দেউতাকৰ নাম আছিলে জাইনালুদ্দিন মনত ৰাখিবা brother-in-law মানে হৈছে কালামৰ ভিনদেউ জালালুদ্দিন নে তাক কালামক ৱাৰৰ কথা কৈছিলে ৱাৰৰ কাহিনীবোৰ কৈছিলে যুদ্ধৰ কাহিনীবোৰ কৈছিলে যিহেতু এইটো Second World War চলি আছিলে ৱাৰৰ কাহিনীবোৰ কৈছিল which he would later attempt to trace in the headlines in Dinamani, a daily newspaper of Tamil Nadu যিবিলাক প্ৰথমতে তেওঁৰ ভিনিৰ পৰা শুনিছিল তাৰপিছত কালামে দিনমণি নামৰ নিউজপেপাৰ তামিলনাডুৰ নিউজপেপাৰখনৰ হেডলাইন পঢ়িও গম পাইছিল Okay, thank you for watching this video. This is the part 1 and wait for the part 2 and 3. Thank you for watching. Subscribe my channel.